নমস্কাৰ probhakhurirjuhalলৈ আপোনালোকক স্বাগতম জনালো। আজি আপোনালোকৰ ওচৰলৈ আকৌ এটা মাছৰ ৰেচিপি লৈ আহিছো। হেতু হৈছে গ্ৰাছ কাৰ্প মাছৰ সৈতে কোমোৰাৰ আঞ্জা। এয়া মাছ, এয়া কোমোৰা ললো। এতিয়া ধুই পখালি কাটি কৰি বনাম আৰু কেনেকৈ বনাম চাই থাকিবচোন আপোনালোকে। মাছখিনি কাটি ধুই পখালি ললো আৰু কোমোৰাও এয়া কাটি ললো ধুনীয়াকৈ ধুই পখালি। এতিয়া বনাও আৰু এতিয়া মাছখিনি নিমখ হালধি সানি ললো। এতিয়া ভাজিবলৈ আৰম্ভ কৰিম। এতিয়া মাছখিনি ভাজি ললো। এতিয়া বনাবলৈ আৰম্ভ কৰোঁ আৰু তাৰ কাৰণে এয়া মছলাৰ ভিতৰত লৈছোঁ। এয়া অলপমান জিৰা পিচি ললোঁ, এয়া জালুক পিচি ললোঁ, অলপমান শুকান জলকীয়া কেইটামান ললোঁ, ৰেড চিলি অলপ ললোঁ, নহৰু আদা অলপমান পিচি ললোঁ, তাৰপিছত পাঁচফোৰণ অলপমান ললোঁ। সিমানেই মছলাৰ ভিতৰত এতিয়া বনাওঁ। মাছৰ তেল আছে তথাপিতো অকণমান দি লৈছোঁ। এতিয়া অলপ পাঁচফোৰণ দিলোঁ। এতিয়া জিৰা পিচি থোৱাখিনি দি দিলোঁ। তাৰপিছত নহৰু আদা পিচাখিনি দিলোঁ। এয়া শুকান জলকীয়াকেইটা দি দিলোঁ। তাৰপিছত জালুকৰ গুড়িখিনি দি দিলোঁ, জালুক পিচি লোৱাখিনি। হালধি গুড়ি অলপ দি দিলোঁ। এয়া কোমোৰাখিনি ঢালি দিলোঁ। এতিয়া অলপ নিমখ দিম। ঢাকোন মাৰি থৈ দিব লাগিব অলপ সময়। কোমোৰা মানুহৰ ব্ৰেইনৰ কাৰণে বহুত ভাল। সৰু সৰু ল'ৰা ছোৱালীবিলাকক সৰুতেই কোমোৰা খুৱাব লাগে। সিহঁতৰ স্মৃতি শক্তিবিলাক প্ৰখৰ হয়। ডাঙৰেও খাব লাগে। কোমোৰা মাজে সময়ে খাই থকাটো বহুত ভাল। পাহৰা শক্তিটো নাইকিয়া হয় আৰু। এতিয়া অকণমান ঢাকোন মাৰি থৈ দিম। এতিয়া আধা সিজিছে। ৰেড চিলিখিনি ঢালি দিম। আকৌ ঢাকোন মাৰি থৈ দিব লাগিব অকণমান সময়। পানীটো পূৰা শুহি লওক। সিজিলে এতিয়া পানী দিব হ'ল আৰু। ঢাকোনখন মাৰি থৈ দিব লাগিব এতিয়া উতলিবৰ কাৰণে। এতিয়া উতলিলে মাছখিনি দি দিব পাৰোঁ। মাছটো অকণমান ডাঙৰ হ'লে কোমোৰাৰ লগত বহুত ভাল লাগে খাই।
এতিয়া নমাবৰ হৈ গ'ল, সিজি গ'ল আৰু মাছটো ফুল ফ্ৰাই কৰি থৈছিলোঁ। কাঠ মাছ নহ'লে পুৰাকৈ ফ্ৰাই কৰিব লাগে, তেতিয়া ভাঙি নাযায় মাছটো। এতিয়া নমাই দিওঁ। খুব সুন্দৰ হৈছে দেখিবলৈ, খাবলৈ বহুত ভাল লাগে এনেকৈ। খুব ধুনীয়া গন্ধ ওলাইছে। আজি ভিডিঅ'টো চাই ভাল পালে যদি আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।